আপনালোক সকলোকে পুনৰবাৰ কল্পিতা ক্রিয়েটিভ কর্নাৰলৈ স্বাগতম জনাইছো। আশা কৰিছো আপনালোক সকলোৱে বহুত ভালে আছে। আজি মই লৈ আহিছো এটা ৰিকুৱেষ্টেড ভিডিঅ'। লাষ্ট এটা ভিডিঅ'ত মোক কেইবাগৰাকী বা আৰু ভণ্টিয়ে ৰিকুৱেষ্ট কৰিছিলে এটা ব্লক প্ৰিণ্টিঙৰ ভিডিঅ' লৈ আহিবৰ কাৰণে। মই তেওঁলোকৰ অনুৰোধ ৰক্ষা কৰি আজি এই ভিডিঅ'টো বনাবলৈ চেষ্টা কৰিছো। আপোনালোকে চাব সম্পূৰ্ণ ভিডিঅ'টো আৰু শেষত কমেণ্ট কৰি পেলাই জনাবলৈ নাপাহৰিব আজিৰ ভিডিঅ'টো চাই পেলাই কেনেকুৱা পালে। যিসকলে নতুনকৈ চাই আছে আজিৰ এই ভিডিঅ'টো তেওঁলোকক কৈছো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত যিটো বেল আছে বেলটো অল কৰি ল'ব, তেতিয়া আপোনালোকে এনেকুৱা হাতৰ কামৰ ভিডিঅ'বিলাক চাই থাকিবলৈ পাৰিব। ঠিক আছে ফ্ৰেণ্ডছ, আৰু বেছি দেৰি নকৰো, চাওঁ বলক আজিৰ ভিডিঅ'টো। এতিয়া চাওক ফ্ৰেণ্ডছ, প্ৰথমতে আমি এই ব্লক প্ৰিণ্টিং কৰিবৰ কাৰণে ব্লকখিনি ৰেডি কৰিব লাগিব। যিহেতু এই ব্লকখিনি এটা শুকান কাঠৰ টুকুৰাহে হয়, সেইকাৰণে এই ব্লকখিনি প্ৰথমতে আমি ৰেডি কৰিব লাগিব। তাৰ কাৰণে কি কৰিব লাগিব চাওক ফ্ৰেণ্ডছ, মই ইয়াতে লৈছোঁ এটা কণ্টেইনাৰ, প্লাষ্টিক কণ্টেইনাৰ, আৰু তাতে অলপমান মই লৈছোঁ ৰিফাইন অইল। ইয়াতে আপোনালোকে ৰিফাইন অইলৰ বাহিৰে বেলেগ মিঠাতেল বা কেৰাচিন অইল এনেকুৱা ধৰণৰ অইল ইউজ নকৰিব। আৰু এতিয়া মই কি কৰিম, এই যিবিলাক ব্লক আছে সেই ব্লকবিলাক মই এক ৰাতিৰ কাৰণে এইধৰণে ডিপ কৰি থৈ দিম। আপোনালোকে অইলটো অকণমান বেছিকৈ ল'ব, মই ইয়াত আপোনালোকক দেখুৱাবৰ কাৰণেহে মই প্ৰচেছটো দেখুৱাইছোঁ কি কৰোঁ মই। এইধৰণে মই ৰাতিটো থৈ দিওঁ আৰু ৰাতিপুৱা তাৰপিছতে চেক কৰিলে দেখিব যে গোটেই তেলটো শুহি লৈছে ব্লকখিনিয়ে। এতিয়া যিখিনি ইয়াত তেল আছে সেই তেলখিনি আমি ভালকৈ মোহাৰি ল'ব লাগিব। ব্লকখিনি মোহাৰিবৰ কাৰণে আপোনালোকে এই ধৰণৰ এনেকুৱা টিছু পেপাৰ ব্যৱহাৰ কৰিব পাৰে আৰু নহ'লে এনেকুৱা শুকান কাপোৰ ব্যৱহাৰ কৰিব পাৰে। আৰু মন কৰিব লাগিব যে ব্লকত যিমানখিনি তেল আছে সেই তেলখিনি যাতে ভালকৈ শুহি লয়। এতিয়া মই ইয়াতে এই যিটো আজি ব্লক আপোনালোকৰ লগত শ্বেয়াৰ কৰি দেখুৱাম সেই ব্লকটো মই অকণমান এই ধৰণে মই কৰি দেখুৱাইছোঁ। চাওকচোন, এই পেপাৰখনতে মই যিমানখিনি ইয়াত তেল আছে সেই তেলখিনি ভালকৈ মোহাৰি লৈছোঁ। ব্লকত একেবাৰে তেল থাকিব নালাগিব, এখন নালাগে, যি দুখন তিনিখন টিছু পেপাৰ দি পেলাই গোটেই তেলখিনি ভালকৈ উলিয়াই ল'ব লাগিব। অকণমান মই ইয়াতে টেপ টেপ কৰি দিছোঁ। এতিয়া আমাৰ ব্লকটো ৰেডি হৈ গ'ল আৰু নেক্সট আমাৰ ৰেডি কৰিব লাগিব টেবুল। টেবুলখন চাওক ফ্ৰেণ্ডছ, ইয়াতে মই এখন টেবুল লৈ লৈছোঁ, কাঠৰ টেবুল লৈ লৈছোঁ। তাৰ ওপৰত এখন পাতল কম্বল লৈ লৈছোঁ, মই দেখিছেনে বাৰু, এখন ব্লেংকেট লৈ লৈছোঁ পাতলা। আৰু নেক্সট ইয়াতে মই যিখন ৰেগুলাৰ মই ইউজ কৰোঁ মোৰ কাপোৰ, আপোনালোকে ভিডিঅ'বিলাকত দেখিছে সেই কাপোৰখন মই ইউজ কৰিছোঁ। আৰু নেক্সট তাৰ ওপৰত আৰু এখন মই কাপোৰ ৰাখি লৈছোঁ, যিখনত মানে ফেব্ৰিক বা কালাৰ লাগিলেও একো প্ৰব্লেম নহয়। আৰু এই প্ৰচেছটো, যিটো টেবুল ৰেডি কৰাৰ যিটো প্ৰচেছ হয় সেই প্ৰচেছটো বহুতেই ইম্পৰ্টেণ্ট এটা ষ্টেপ হয়। কাৰণ আমি যদি ভালকৈ এই টেবুলখন ৰেডি কৰি নলওঁ বা মাটিত কৰোঁ বা বিচনাত থৈ কৰোঁ তেতিয়াহ'লে কিন্তু ব্লক প্ৰিণ্টৰ ব্লকখিনি ক্লিয়াৰকৈ নাহিব। আৰু এই কাপোৰখন মই আগতীয়াকৈ ধুই লৈছোঁ যাতে ইয়াত যিখিনি মাৰ আছে সেই মাৰখিনি ভালকৈ আঁতৰি যায়। আজি মই এই কাপোৰযোৰত আপোনালোকৰ লগত ব্লক প্ৰিণ্ট কৰি পেলাই দেখুৱাম। এইযোৰ এযোৰ মেখেলা চাদৰ হয়। আৰু এয়া চাওকচোন ফ্ৰেণ্ডছ, মই ইয়াত কি কৰিলোঁ, প্ৰথমতে কাপোৰখন মেলি ল'লোঁ আৰু ইয়াৰ পিছত ভালকৈ কাপোৰখনত পিন লগাই দিব। এইধৰণে চাওকচোন মই চাৰিওফালে পিন লগাই গৈছোঁ যাতে যেতিয়া ব্লকটো উঠাম তেতিয়া যাতে ব্লকৰ লগত এই কাপোৰখন উঠি নাহে। নহ'লে অকণমান যদি ইফাল সিফাল হৈ যায় আপোনাৰ ব্লকৰ যিখিনি জেগা হয় সেই জেগাখিনি ভালকৈ নবহিব পাৰে বা ক্লিয়াৰকৈ নাহিব ব্লকবিলাক। এইবিলাক কিছুমান সৰু সৰু টিপছ হয় যিখিনি আমি কৰিব লাগে এটা ব্লক প্ৰিণ্ট কৰাৰ সময়ত। আৰু এইখিনি যদি কৰোঁ তেতিয়া আমাৰ ব্লকৰ যিটো ডিজাইন হয় ধুনীয়াকৈ উঠিব, তাতে কোনো মানে ইফাল সিফাল নহ'ব আৰু লগতে বহুত ক্লিয়াৰ আহিব। এতিয়া চাওকচোন মই কালাৰখিনি ৰেডি কৰিব লাগিব। তাৰ কাৰণে প্ৰথমতে মই লৈছোঁ এনেকুৱা এখন ফ'ম ছিট। আপোনালোকে ফ'ম ছিট নাইবা স্ক্ৰাবো ল'ব পাৰে। আৰু এয়া চাওকচোন মই এই এখন প্লেটত মই এতিয়া কালাৰখিনি উলিয়াই ল'ম। ইয়াৰ কাৰণে মই লৈছোঁ শ্বেপ গ্ৰীণ কালাৰ, এইটো শ্বেপ গ্ৰীণ হয়। আজি এইটো কালাৰ দিয়ে আপোনালোকৰ লগত মই প্ৰিণ্টিংখিনি কৰি দেখুৱাম। তাৰ কাৰণে চাওক প্ৰথমতে মই এই যিখন ফ'ম ছিট লৈছোঁ ফ'ম ছিটখন এখন ফ'ল্ড কৰি ল'লোঁ। আৰু ইয়াতে মোৰ অকণমান ডাঙৰেই হৈছে ফ'মখন, ফ'মখন বেছি ডাঙৰকৈ নল'ব, নহ'লে কালাৰবিলাক মিছাকৈ ৱেষ্ট হৈ যায়। এতিয়া চাওক ফ্ৰেণ্ডছ, মই এই ধৰণে কালাৰখিনি ঢালি ল'লোঁ আৰু তাৰপিছতে ভালকৈ এডাল ব্ৰাছৰ সহায়ত কালাৰখিনি স্প্ৰেড কৰি ল'ব লাগিব যাতে গোটেই ফ'ম ছিটখনত ভালকৈ কালাৰখিনি শুহি লয়। আৰু কালাৰটো যদি অকণমান বেছি ডাঠ হৈ থাকে তেতিয়াহ'লে আমি মিডিয়াম ইউজ কৰিব পাৰোঁ, কিন্তু মন কৰিব লাগিব খুব যাতে মিডিয়ামো নহয়, কালাৰটো ভালকৈ নাহিব আৰু লগতেই গোটেই মানে স্প্ৰেড হৈ যাব আপোনাৰ কালাৰটো।
এতিয়া চাওক ফ্ৰেণ্ডছ, এইখিনি মই ব্লকত অকণমান কালাৰ লৈ লৈছোঁ আৰু মেইন কাপোৰখনত কৰাৰ আগতে এখন বেয়া কাপোৰত প্ৰথমতে এবাৰ ট্ৰাই কৰি লোৱাটো ভাল হয়। আৰু এই ধৰণে চাওকচোন মই ব্লকটো বহাই পেলাই চালোঁ, কি ধুনীয়া আহিছে নহয় জানো, একেবাৰে ক্লিয়াৰ হয়। আৰু এইখিনিতে চাওক ফ্ৰেণ্ডছ, আমি যদি বিচাৰোঁ যে ইয়াতে অকণমান বেলেগ এটা কালাৰো লগত টাচ এটা আহে, দুটা কালাৰৰ ধৰক শ্বেড এটা বিচাৰোঁ, তেতিয়াহ'লে এইখিনিৰ ওপৰতে আৰু অলপমান বেলেগ কিবা এটা কালাৰ মিক্স কৰি দিলেই হ'ল। স্প্ৰেড কৰি দিলে ধুনীয়াকৈ আৰু এটা কালাৰৰ লুক এটা আহি যাব। এতিয়া চাওক ফ্ৰেণ্ডছ, মেইন কাপোৰখনত কৰাৰ আগতে মই এবাৰ ফৰ্ম শ্বীটখনৰ পৰা এই কালাৰটো এই ধৰণে লৈ লৈছোঁ। আৰু এতিয়া মই জেগাখিনি ভালকৈ মিলাই ল'ম, কোনখিনিত ব্লকটো বহাব লাগে। তাৰপিছতে লাহেকৈ ব্লকটো বহাই পেলাই অকণমান দুই তিনিবাৰমান এনেকৈ টেপ টেপকৈ মাৰি দিলেই হৈ গ'ল। তাৰপিছত লাহেকৈ অলপমান ধৰি পেলাই উঠাই দিব লাগে। এতিয়া চাওকচোন ইমান ধুনীয়াকৈ এটা ক্লিয়াৰ ব্লক আহি গৈছে নহয় জানো বাৰু। আৰু চাওক ফ্ৰেণ্ডছ, এই যিটো কালাৰ লোৱা প্ৰচেছ হয় ফৰ্মখনৰ পৰা, সেইটো প্ৰত্যেকবাৰেই ৰিপিট কৰিব লাগিব যিমানবাৰ আমি কাপোৰখনত মানে কালাৰটো কৰিম। নহ'লে কি হ'ব, কিছুমান ঠাইত কালাৰ লাগিব, কিছুমানত নালাগিব, কিছুমানত লাইট হৈ যাব, এই ধৰণৰ হ'ব। আৰু চাওক ফ্ৰেণ্ডছ, ব্লক প্ৰিণ্টিং যেতিয়া কৰোঁ আমি, সদায় আমি প্ৰথম আৰম্ভণিটো লেফ্ট ছাইডৰ পৰা কৰিব লাগে, মানে বাওঁ ছাইডৰ পৰা, ক্ৰমানে আমি সোঁ ছাইডলৈ প্ৰিণ্টিংটো আনি থাকিব লাগে। আৰু চাওক ফ্ৰেণ্ডছ, কাপোৰযোৰ হৈ যোৱাৰ 24 ঘণ্টাৰ পিছতে আমি ইয়াৰ যিটো উল্টা ছাইড হয়, উল্টা ছাইডৰ পৰা ইষ্ট্ৰি কৰি দিব লাগে, তেতিয়া এই কালাৰটো ফিক্স হৈ যায়। এইখিনি ফ্ৰেণ্ডছ কিছুমান সৰু সৰু টিপছ আৰু কিছুমান সৰু সৰু কথা যিবিলাক আমি ব্লক প্ৰিণ্টিং কৰাৰ সময়ত মন কৰিব লাগে এটা ধুনীয়া ব্লক প্ৰিণ্ট পাবৰ কাৰণে। আপোনালোকে ভিডিঅ'টো ইমান সময় চাই আছে ফ্ৰেণ্ডছ, তাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ। এতিয়ালৈকে যদি আপোনালোকে লাইক কৰা নাই, প্লিজ এটা লাইক কৰি দিব। আহকচোন চাওঁ আজিৰ এই মেখেলা চাদৰযোৰৰ ফাইনেল লুক। ঠিক আছে ফ্ৰেণ্ডছ, আজিলৈ ইমানতে সামৰিছোঁ। অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম। তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব, সুস্থ থাকিব। নমস্কাৰ।